নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। কোনোবা এজনে মোক কমেণ্ট কৰিছিলে যেন বৰুৱা বিমান বিহাৰৰ ওপৰত মোক এখন পেপাৰ দিব লাগে। মই বৰুৱাৰ বিমান বিহাৰ যিটো লক্ষ্মীনাথ বেজবৰুৱাদেৱে ৰচনা কৰিছিল, লক্ষ্মীনাথ বেজবৰুৱাদেৱে ৰচনা কৰা বৰুৱা বিমান বিহাৰ নামৰ পাঠ্যপুথিত টোটেল নম্বৰ হৈছে 10 নম্বৰৰ মই এখন পেপাৰ কাটিছোঁ। এই 10 নম্বৰৰ পেপাৰখনে তোমালোকৰ বাবে আটাইতকৈ ইম্পৰ্টেণ্ট। তোমালোকে পেপাৰখন ভালকৈ চাবা, কাৰণ তোমালোকৰ এই পাঠত থকা প্ৰশ্নকেইটা ইম্পৰ্টেণ্ট প্ৰশ্ন হৈছে এইকেইটা। দীঘলীয়া প্ৰশ্নোত্তৰো আছে, তোমালোকে দীঘলীয়া প্ৰশ্নকেইটাও চাবা আৰু চমু প্ৰশ্নকেইটাও চাবা। প্ৰথমতে লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি? পদুম কৰি হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰথম উপন্যাস। তেওঁৰ একমাত্ৰ উপন্যাসখনে হৈছে পদুম কৰি। লক্ষ্মীনাথ বেজবৰুৱাৰ ৰসৰাজ নামটো কোনে দিছিল? নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে ৰসৰাজ নামেৰে দিছিল, অৰ্থাৎ লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ নামেৰে জনা যায়। লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি? মোৰ জীৱনৰ সোঁৱৰণী। তেওঁৰ আত্মজীৱনীখনৰ নাম হৈছে মোৰ জীৱনৰ সোঁৱৰণী। প্ৰবন্ধ সাহিত্য বুলিলে কি বুজা? প্ৰবন্ধ সাহিত্যৰ বিষয়ে এটি চমুটোকা লিখা, অৰ্থাৎ প্ৰবন্ধ সাহিত্য বুলিলে কি বুজা? তেওঁ প্ৰবন্ধ সাহিত্য নামেৰে, অৰ্থাৎ তেওঁৰ গ্ৰন্থবিলাক প্ৰবন্ধ হয় আৰু তেওঁ প্ৰবন্ধ সাহিত্য বুলি কোৱা হয়। অৰ্থাৎ প্ৰবন্ধ সাহিত্য নামেৰে তেওঁ বিভিন্ন ধৰণৰ কবিতা, গল্প, উপন্যাস লিখিছিল লক্ষ্মীনাথ বেজবৰুৱাই। সেয়েহে তেওঁৰ প্ৰবন্ধ সেই প্ৰবন্ধটো আটাইতকৈ সহজে হয়। লক্ষ্মীনাথ বেজবৰুৱাৰ বিভিন্ন ধৰণৰ কাহিনী, গল্প, পুথি আছে, তোমালোকে পঢ়িবা যদি সময় পোৱা। লক্ষ্মীনাথ বেজবৰুৱাৰ ধেমালি নাটক কেইখন হৈছে নোমল, পাচনি, চিকৰপতি, নিকৰপতি আদি। গোটেইখিনি প্ৰশ্নটো দিয়া হৈছে, আগলৈকে এনেদৰে কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ।